Brightest Entertainment's presence. লিখে জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জরাই কোনে নুমা জীবন খরিতা আজিকালি কংকনে বোর্ড অফ ডাইরেক্টৰ মিটিঙো এটেণ্ড কৰিবলৈ লৈছে। বাকীবোৰ মানুহে দেউতাৰ কাৰণেহে একো নকৰাকৈ আছে। মই ভাবোঁ দেউতাই কংকনাক অলপ বেছিকৈ ইনভল্ভ কৰিছে নেকি। কংকনা বোলা আপিটো যে তোৰ চকু কৰি লাভ নাই, তোক কুকুৰ বুলিও নোকোছে। মই চকু দিয়া নাই নহয়, কথাটো কৈছো কংকনা বোলা আপিটোৰ ওপৰত আমাৰ ছাৰ বাইদেউহঁত ইমান মেহৰবান কিয়? আৰু মোৰ ৰিলেশ্যন ইপ কেছে পইচা মে ৰেগে কে বায়া মাৰো সাথ থাৰো কিতু পুৰণা ৰিলেশ্যন মাল তো বায়ো মুছি বুকিং কৰানে পচি বায়ো কোৱালিটি কি চিন্তা মত কৰ, মাৰো এ ওৱান কোৱালিটি। হেল্লো কেট উইনসলেট, নীলোৎপল দা কি খবৰ? মই তাকে ভাবিছো এটো কোৰ লেণ্ডলাইন নম্বৰ কিয়? আমাৰ ঘৰৰ লেণ্ডলাইনৰ নম্বৰটো তোমাৰ মোবাইলত সেভ নাই কেট উইনসলেট? হাউ শেমফুল! ফার্স্ট থিং মোৰ হ্যান্ডসেটটো নতুন, এণ্ড দেন কেট উইনসলেট এতিয়া বুঢ়ী হ'ল মিষ্টাৰ লিওনাৰ্ডো। কি কৰিবা, টাইটেনিকৰ যুগৰ মানুহ না। ওকে দেন, মেৰিলিন মনৰে এভাৰগ্ৰীন নহলে বা হট সেনসেশনাল মনিকা বেলুসি। প্লিজ, তুমি সঁচাকৈ ওল্ড স্কুল দেই। নো মেরিলিন মনরো, নো মনিকা বেলুসি, ইটস বিরিনা। বিরিনা তালুকদার নামেই যার পরিচয়। বা যাতা মানে আর ন? এতিয়া হিবুর বাৰু বাদ দিয়া, তুমি কোৱাচোন দিল্লীৰ পৰা কেতিয়া আহিলা, কিমান দিন থাকিবা, কি কামত আহিছা, এটসেট্রা এটসেট্রা। আজি মর্নিং আহিলো কাম এটাত, কালি মর্নিং আকৌ যামগে। আচ্ছা, তুমি তো মোক ফোন করা নাই। বাই সাগে তোমার ফোন রিসিভ করা নাই ন? ইউ আর অ্যাবসলুটলি রাইট, বাক ফোন তো দিয়াছো। সো মিন নীলোৎপল দা, তোমার ফোনি জনিলে অলপ মনত নপরে, অকল ফ্রেন্ড জনিলে ফোন করি থাকা। তুমি মোক তেতিয়াই ফোন করা যেতিয়া তুমি বাক ফোনত নপুয়া। বাই দা ওয়ে, বাই কিয় ফোন রিসিভ করা নাই? কিবা কাজিয়া লাগিলা নেকি? নাই দে, তাইৰ লগত আজি কিমান দিন হ'ল কথাই পাতি পোৱা নাই, কাজিয়া কি কৰিব? মহাৰাণী চাগে ভাবত বিভোৰ হৈ বেলকনিত বহি আছে। মোৰ কেতিয়াবা ডাউট হয় জানানে, কিনো ভাবি ঘণ্টাই ঘণ্টাই বহি থাকে বেলকনিত, বহি ভায়োলিন বজায়, একেৰাহে চাই ঘণ্টাই ঘণ্টাই পাৰ কৰি দিয়ে। অলপ ঢিলা আছে নেকি? নাই অ, তাই সৰুৰে পৰাই তেনেকুৱা। একচুৱেলি তুমি বাক ফোনটো দিয়া, কথা আছে আৰু তুমি ওলাই ৰেডি হৈ থাকা, মই পিক আপ কৰিব গৈ আছো, আমি ওলাই যাওঁ। কি ওলাই যাবা? ইয়েছ, ৰবা মই বাক এতিয়া ফোনটো দি আছো, কিন্তু বাই যদি নাযাওঁ বুলি কয় তুমি কিন্তু ৰাজি কৰাব লাগিব দেই। সেইবিলাক তুমি মোৰ ওপৰত এৰি দিয়া, তুমি বাক ফোনটো দিয়া এণ্ড ইউ গেট ৰেডি। অ'কে। বা তুমি ফোনটো সাইলেন্ট কৰি থৈছা নেকি? কিমান ফোন কৰি আছে? ফোনটো বেডৰুমতে আছিল নেকি? কোনে ফোন কৰিছে নিজে কথা পাতি লোৱা, মই যাওঁ, মোৰ বহুত কাম আছে। হেল্ল'! হে ভগৱান, প্ৰাইম মিনিষ্টাৰক পালেও তোক পাবলৈ নাইকিয়া হ'লচোন। নীলোৎপল তুমি? ধত, মই আকৌ ভাবিলো কাৰ ফোনটো লৈ পাই এজনী,
কার ফোন মানে কি বার কল করছো এবার মোবাইল তো চাচন আচ্ছা একটা কথা কোসুন যদি তুই মোবাইল তো লগতে লৈ রাখিব নোৱাৰ তেতিয়া হলে মোবাইল ফোন লওয়ার অর্থ কি থাকে ঘরের ল্যান্ডলাইন দূরেও কাম চলে মোবাইল ফোন তো ললো বুলিয়ে এনি টাইম লগত লৈ ফুরিম নেকি তুমি কোয়াসুন তুমি কেতিয়া আহিলা আহিতো আজি মর্নিং এ পালো পিছবেলা উভতিয়ে যাব লাগিছিল পিছে কিবাকে কালি মর্নিং লৈ পোস্টপন করেছো বা ইমান বিজি আহিবলেও তত নাই যাবলেও তত নাই কি কবি ত্রিখা ম্যাডাম তোর দরে তো নহয় কোম্পানির আন্ডারত কাম করো ভাই উঠ বুলিলে উঠ ব বুলিলে ব দুদিন মান রবা ময়ো দেউতাক জয়েন করে আছো তার পাছত চাই থাকা ময়ো তোমার নিচিনা বিজি হয়ে যাম তুই আঙ্কেলের বিজনেসক জয়েন করবি কিয় বারো আঙ্কেলের টিপ টপ চলি থাকা বিজনেস তো ডুবাব বিচারিস ও হ্যালো চাই থাকা মই জয়েন করার পাছত কিমান ডেভেলপ হব আর তোমার ইমান দৌড়াদৌড়ি কি হয় অফিস নে গার্লফ্রেন্ডে জলদি উভতিবলে কৈছে হ্যাঁ মোর কোনো গার্লফ্রেন্ড সার্লফ্রেন্ড নাই টিকা টাইম ওয়েস্ট করা সব মোর আগতো নাছিলে আর আগলেও না থাকে আচ্ছা শুন ম গই আছো তই রেডি হ আমি অল্প ওলাই যাম আহা গার্লফ্রেন্ডর লগত ওলাই গলে টাইম ওয়েস্ট হয় আর মোর লগত ওলাই গলে টাইম ওয়েস্ট নহয় তোমার প্রথম কথা ফ্রেন্ডর লগত থাকিলে কোনো টাইম ওয়েস্ট নহয় সেকেন্ড থিং ইজ অকল মই তোর লগত না যাও বিরিনাও গই আছে আমার লগত ও এটাই বহুত কাম বাট মোর একেবারে মন যোৱা নাই ও সিরিয়াসলি একদম ওলাই যাব মন যোৱা নাই লাভ নাই যাবই লাগিব নহলে কিন্তু কথা বেয়া হয়ে যাব আরে এঘন্টার কারণে ওলাই যাম রেডি হ মই গৈ আছো আর ঘরত গৈ আঙ্কেল আন্টির লগত কথা পাতি লম মই উলিয়াই লৈ যাও বুলি কলে তেওঁলোকে মানা নকৰে দে ওলা দেউতাক লগ নেপাবা মা আছে বাৰু তুমি আহাচোন চাওঁচোন কি হয় চাওঁটাও নহয় মই গৈ আছো ইউ গেট রেডি লেডি বঢ়িয়া কথা ছাৰ মই আপোনাক এইমাত্ৰ কম বুলিয়েই ভাবিছিলোঁ ছাৰ লাঞ্চ কৰাৰ টাইম হৈছে লাঞ্চ কৰি লওক কিন্তু এতিয়া মই আপোনাক কম লাঞ্চ কৰোঁ আহক তুমি সুখা তুমি জীৱন তুমি সুবাসুৰৰ গুঞ্জন তুমি আশা তুমি ফাগুন ভাগ্য বিধাতা আপোনাৰ কিন্তু আজি টেবলেট লোৱা এঘণ্টা পিছ পৰিছে আৰু কথাটো একেবাৰে বেয়া হৈছে এনেকে টাইমে টাইমে টেবলেট খাবলৈ হলে কিন্তু মোবাইলত এলাৰ্ম দি ল'ব লাগিব বুজিছা মই থকালৈকে আপুনি এলাৰ্ম দিব নালাগে ছাৰ একাউণ্টছৰ পৰা কল কৰি আছিলে দেৱাংকনে মোলৈ ফোন কৰিছিল চেকবোৰ কোনবোৰ বিলৰ এগেইনষ্টত আহিছে সেইবোৰ ধৰিব পৰা নাই তুমি অলপ চাই দিবাচোন এই সৰু সৰু কথাবোৰ মোলৈ ৰাখিলে বাৰু কেনেকৈ হ'ব আৰু এন টি আৰৰ আণ্ডাৰত কালেকশ্যন হোৱা এমাউণ্টটো চেক কৰি ক্ৰেডিট আৰু ডেবিটৰ হিচাপটো মিলাই থ'ব লাগিব মই দেৱাংকনক কৈছিলোৱে ছাৰ ৰ'ব সুধি চাওঁ মই হেল্ল' দেৱাংকন দেৱাংকনক দিয়াচোন লাঞ্চ কৰিবলৈ গ'ল নেকি অ'কে শুনা দেৱাংকনক ক'বা এন টি আৰৰ হিচাপটো কৰি ৰাখিবলৈ কৈছিলোঁ আৰু যদি কৰা হৈ গ'ল তেতিয়াহ'লে ছাৰ নহ'লে মোক মেইল কৰি দিবলৈ ক'বা মোক চি চিত ৰাখিলেও হ'ব কি এন টি আৰ মানে নাজানা আৰে নন ট্ৰেডিশ্যনেল ৰেভিনিউ কি হ'ল ছাৰ একাউণ্টছত এই নতুন ল'ৰাজন কোনে ৰাখিছে এন টি আৰ মানে কি তাকেই সুধিছে একোৱেই নাজানে চাওকচোন একো নহয় দিয়া নতুন ল'ৰা লাহে লাহে শিকি যাব তাতে এইটো তাৰ ডিপাৰ্টমেণ্টটো নহয় আমাৰ এডভাৰ্টাইজমেণ্ট এজেঞ্চিৰ উইংটো কমপ্লিটলি এটা বেলেগ ডিপাৰ্টমেণ্ট গতিকে সি এইবিলাক কাম নজনাটো একেবাৰে নেচাৰেল কথা ভাগ্য ভাল সিহঁতৰ যে আপোনাৰ নিচিনা বছ এজন পাইছে আই এম নট এ বছ কংকনা আই এম এ লিডাৰ লিডাৰ আৰু বছৰ মাজত ডিফাৰেঞ্চ আছে ডিফাৰেঞ্চ কেনেকুৱা ডিফাৰেঞ্চ
বহুত ডিফারেন্স আছে। সিম্পলি কবলে গলে বসে কব ডু ইট এটু করা, কিন্তু লিডারে কব লেটস ডু ইট এটু করো আহা। গতিকে লাইফত কেতিয়াও বস নহয়, লিডার হবলে ট্রাই করি। বঢ়িয়া কথা স্যার, মই আপোনাক এইমাত্র কম বুলিয়ে ভাবিছিলো। স্যার লাঞ্চ করার টাইম হয়েছে, লাঞ্চ করি লোক, কিন্তু এতিয়া মই আপোনাক কম লাঞ্চ করু আহক। লাঞ্চ রেডি হল জানো, টাইম পার হয়ে যাব এতিয়া, বলক। বলা। হ্যালো, মজা লাগিল। নীলোৎপল দা, মই কেতিয়াবা বাক কওঁ, বোলাচোন ওলাই যাওঁ। নাই জানো কি নোপায় ঘৰত সোমাই থাকি থাকি। আৰে ঘৰত সোমাই থাকি কি কৰ, এনি টাইম ঘৰত থাকি বোৰ হৈ নাযাওঁ। তোমাক কোনে ক'লে মই এনেই থাকোঁ বুলি? ভায়লিন বজাওঁ, চিনেমা চাওঁ, ঘৰৰ কাম কৰোঁ, ঘৰৰ মানুহৰ কাৰণে ধুনীয়া ধুনীয়া ৰেচিপি বনাওঁ, কিমান কাম কৰোঁ দেখিলা, কি বোৰ। আৰু নীলোৎপল দা, আই এম টেলিং ইউ, চিনেমাবোৰ যে কি চাই নহয়, ক'ৰ পৰা যে পায়, কেনেকৈ যে চাই, গড নোজ মই বুজি নাপাওঁ দেই। মইতো পাঁচ মিনিটো চাব নোৱাৰো পায়। ফৰেন ডাইৰেক্টৰৰ কি কি লেংগুৱেজৰ যে চিনেমাবোৰ চাই, বা সঁচাকৈ কোৱাচোন, তুমি এইবোৰ বুজি পোৱা নে? ধীৰে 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 ধীৰে, এই ইংৰাজীত এটা কথা আছে না, যে স্লো এণ্ড ষ্টেডি উইন দ্য ৰেচ। তুমি যিটো চিষ্টেমৰ কথা কৈছা, এইটোতো মেল ফিমেল, এইটো বস্তুত মই জিন্দগীত কাম কৰা নাই নহয়। ভাগ্য বিধাতা, ভাগ্য বিধাতা, গড নোজ মই বুজি নাপাওঁ দেই। মইতো পাঁচ মিনিটো চাব নোৱাৰো পায়। ফৰেন ডাইৰেক্টৰৰ কি কি লেংগুৱেজৰ যে চিনেমাবোৰ চাই, বা সঁচাকৈ কোৱাচোন, তুমি এইবোৰ বুজি পোৱা নে? প্ৰথম কথাটো ছাবটাইটেলছ থাকে, তাৰোপৰি চিনেমাৰ মিডিয়ামটোৱে এনেকুৱা যে ভাষা বুজি নাপালেও তুমি পৰিচালকে কি বুজাব খুজিছে বুজি পাবাই। একো বুজি নোপোৱা নীলোৎপল দা, এন এক্সাম্পল, এদিন তেওঁ চিনেমা চাই আছে, মানুহ এটাই গাড়ী এখন লৈ এনেকুৱা এটা মানুহ বিচাৰি ফুৰিছে যি তাৰ কবৰ মানে গেভত 20 মুঠি মাটি দিব লাগে। নাও ইউ টেল মি, কিবা বুজি পালা? মই একো বুজি নাপালোঁ, এখন চিনেমাই নে? ডেট ইজ টেষ্ট অফ চেৰি। আব্বাস কেৰোস্তামী কিমান ডাঙৰ ডাইৰেক্টৰ, তোমালোকে কি বুজিবা? বান্দৰে নাৰিকলৰ মূল কি বুজিবা? থেংক গড মই যে বান্দৰ, মানে এই ক্ষেত্ৰত বান্দৰ নহয় বান্দৰী। কি হ'ব খৰুচ? হাই, ওলালা কৈ এজনী কোনোবা চিনাকি, পপুলাৰ মানুহ ভাই, অলপ বহা হা। ঠিক আছে,
So, miss, বিয়া বাৰু? Shut up. Sorry. Anyways, plan to কি? আংকলক জইন কৰিব বুলি গম পাইছো। পিছে বিয়া বাৰু? বিয়া? পাগল হৈছ নেকি? আরে, বিয়াৰ কথা কলে মানুহ পাগল হৈ যায় নেকি? আরে, এতিয়াই বিয়াৰ কথা একেবাৰে নেভাবো। 30. পুৰি হৈ যাবি। কোনে বিয়া পাতিব তো? নেপাতিলে নাই। বিয়া ইমান নেসেসারি বস্তু নহয় যে নেপাতিলে মই থাকিবই নোৱাৰি। ওকে। বিয়াৰ বাৰু প্লেন নাই। পিছে বয়ফ্ৰেণ্ড সৰফেন? নাই ও। তুমি তো জানাই মোক। এইবোৰ কথা আজিলৈকে ভবাও নাই আৰু ভবাৰ ইচ্ছাও নাই। মই অকলেই হেপি। সৰুৰ পৰা তো দেখি আহিছা। সিৰিয়াছলি, তই কিন্তু অলপো চেঞ্জ নহ'ল। সেই সৰুতে যে তই এবাৰ মোক তুমি বুলি মাতা ষ্টাৰ্ট কৰি দিলি, আজিও তুমি বুলিয়ে মাতি থাকো। কিন্তু মই তোক তই তই বুলিয়েতো মাতি থাকো। মই কাকোৱে তই বুলি নেমাতো। বাৰু মোৰ কথা থোৱা, তোমাৰ খবৰ কি? তোমাৰ কিয় গাৰ্লফ্ৰেণ্ড নাই? দেখাই শুনাই ঠিক ঠাক, চাকৰি কৰা, চেলাৰিও ভাল, এটলিষ্ট ছোৱালী এজনীতো ঠিক কৰি থব পাৰা। টাইম নাই অ', মোৰ কথা হ'ল পইচা ঘটিব লাগে, কেৰিয়াৰ বনাব লাগে। এই বিয়া ছোৱালী চোৱা এইবোৰ কৰিবলৈ মা আছে নহয়, মাহঁতে চাব। টাইম আহিব, বিয়া পাতি ল'ম। বংশ বৃদ্ধিহে কৰিব লাগে। আৰু বিয়া পাতাৰনো উদ্দেশ্য কি? কিয় নাই, জীৱনটো পাৰ কৰিবলৈ এজন আপোন মানুহ লাগে, আৰু সেই আপোনজন হ'ব লাগে মনে মিলা। মন নিমিলিলে যিমান ভাল মানুহ হ'লেও লাইফ পাৰ কৰিব নোৱাৰি। আৰু লাইফ পাৰ্টনাৰ যদি তোমাৰ মনে মিলা ধৰণৰ হয়, তেতিয়া জীৱনৰ প্ৰতিটো ঘাট প্ৰতিঘাত, ধুমুহা সহজেই পাৰ কৰিব পাৰি। জীৱন সংগ্ৰামত তুমি কেতিয়াও ভাগৰি নপৰা, কাৰণ সাহস আৰু প্ৰেৰণা হয় তোমাৰ মনৰ আপোনজন সদায় তোমাৰ লগত থাকিব। বাপ ৰে বাপ, তই ইমানবোৰ কথা কেনেকৈ জান? তাকো বিয়া, লাইফ পাৰ্টনাৰৰ বিষয়ে। এই দুবাৰমান বিয়া পাতি থৈছ নেকি? সৰুৰ পৰা ঘৰত মা দেউতাক দেখি আহিছো, কিছুমান কথা নিজে নিজে শিকিছো। অহ, আংকেল আণ্টিকটো লগ পোৱা নাই, এতিয়া কি কৰা যায়? অথনিতো আণ্টিও ঘৰত নাছিল। আজি ডিনাৰ আমাৰ লগত। ডিনাৰত দেউতাক পাবাই, মাতো থাকিবই, আৰু আজি সকলো মই ৰান্ধিম। নট এ বেড আইডিয়া। চলো আজি ডিনাৰ তহঁতৰ তাতে কৰিম। চাওঁচোন তই কিমান বেয়া বনাওঁ। ছাৰ, দেটছ ৱাই মই কওঁ যে বস্তুবোৰ অৰ্গেনাইজ কৰক। প্ৰত্যেকটো কথা মেইলত দিবলৈ কওক। মেইলৰ লাষ্টত নিজৰ নাম আৰু ফোন নম্বৰ দিবলৈ কওক। আৰু মেইলত এটলিষ্ট দুজনৰ CC ৰাখিবলৈ কওক। মেইলত থাকিলে ৰেকৰ্ড এটা থাকি যায়। মই আপোনাক কিমানবাৰ কওঁ, ইটছ ইজি এণ্ড চিম্পল এফেক্টিভ। আরে পরিণীতি বেটা, ধীরে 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 ধীরে। এই ইংরেজিতে একটা কথা আছে না, যে স্লো অ্যান্ড স্টেডি উইন দ্য রেস। তুমি যেটো সিস্টেমের কথা কেসা, এটা তো মেল ফিমেল। এইটো বস্তুত মই জিন্দগীত কাম করা নাই নহয়। ফার্স্টত মই নিজে অভ্যাস করিল, তেতিয়াহলে মই বেলেগ কম। আরে মই যদি নিজেই আতাপাতা নাজানো, মই বেলেগ কেনেকৈ কম? স্যার, ইয়াত আতাপাতা পাবলৈ কি আছে? মইতো আপোনাক দেখুৱাই দিয়ে আছো, আৰু মোক CC-ত ৰাখি দিয়ক, সবতেতো মই চাই দিমেই। অলপতো অৰ্গেনাইজ কৰিব লাগিবই, কৰ্পৰেটত নহ'লে এনেকৈ কাম নহয় নহয়। ধীৰজ ধীৰজ পৰিণীতি বেটা, সব ঠিক হৈ যাব। অ'কে স্যার, মই এতিয়া আপোনাক এটা মেইল কৰি দিম, আপুনি জাষ্ট গো এহেড এটা দি দিব। বহুত তেজ আছে ভাই ছোৱালীজনী। হয় ছাৰ, কামটো একেবাৰে পচন্দ নকৰে পৰিণীতিয়ে। আচ্ছা আচ্ছা আচ্ছা, কাম চৰিছে ইয়াত। তোমাক এটা কাম দিছিলো, কি হ'ল? ছাৰ, জালবোৰ পেলাইছোৱেই, মাছ ফচিব লাগে। আৰে গাধা, মই মাৰৱাড়ী মানুহ, মোৰ নন ভেজ নচলে। মছলি ফচিলে লাভ নাই। দেখ, শনিমাৰ ডাইলগ মাৰি মোৰ ওচৰত লাভ নাই। মোৰ লাগে ৰিজাল্ট, ডকুমেণ্ট লাগে, ডকুমেণ্ট। নহ'লে কিন্তু নৰ্থইষ্টৰ ফালে ব্ৰাঞ্চ খুলিলে চাগে তুমি গুচি আহিবা নেকি? ন আংকেল, মই চাগে আৰু ঘূৰি নাহিম। ঘূৰি নাহিম মানে? মিছ,
মই আকৌ কাক মিছ কৰিম? কিয় বা মিছ কৰিম? মই কাকো মিছ কৰা নাই দেই। দুজনী আকৌ মোৰ হাতৰ খাই খুব ভাল পায়, আগতীয়াকৈ লিষ্টেড হৈছে।